guys, welcome to my YouTube channel. Pon prathome moi sokoluke Mahanavamir shubhechha jasilo. Aji moi ethai jamke Mahanavami buli hewata kori ahu. Bhabilo tar poribekto apnalokok dekhuam. Kot jam etia nokon karon apnaluke bohute thai khini sini pae aru moi eta video korisilu. Tate video tu jodi saise apnaluke নিশ্চয় গম পাব আৰু যোৱাৰ পিছত মই সম্পূৰ্ণ পৰিৱেশটো দেখুৱামে আপোনালোকে ঠাইখিনি দেখিলে মনত পৰিবয়ে কৰ হয় গতিকে প্ৰথমৰ পৰা হেখলৈকে আপোনালোকে ভিডিঅটো চাব এতিয়া মই ৰেডি হলো মই মোৰ দেউতাৰ লগত যাম আপোনালোকে ভিডিঅটো প্লিজ চাই থাকিব ওকে শিবলিংগ উদ্ধার হৈছিল সেইকাৰণে ইয়াক শিবক আরাধনা কৰা হয় আৰু মূল মন্দিৰৰ কাষতে দুৰ্গা মন্দিৰ এটা আছে সেইকাৰণে ইয়াক দুৰ্গা পূজা কৰা হয় ভাবিলো ইয়াৰ পৰিৱেশটো আজি আপোনালোকক দেখুৱাম আপোনালোকে সাগে ভাবিছে এই মন্দিৰটো মই আগতেও দেখাইছো কিন্তু মই হাউনৰ সোমবাৰত আহিছিল আৰু আজি যেহেতু মহানৱমী ইয়াৰ দুৰ্গা পূজাও হয় ভাবিলো ইয়াৰ পৰিৱেশটো আপোনালোকক দেখাম এয়া মানুহ আৰু হল হয় কিন্তু কৰোণাৰ কাৰণে অকণমান মানুহ কমিছে তথাপিও এয়া এটা সেৱা কৰিবলৈ সকলো আহিছে আৰু ময়ো ভাবিলো ইয়াক এটা সেৱা কৰি যাওঁ Terima kasih.